নিজক ভাল পোৱা মানুহে নিজক যিকোনো চৰ্তত হেৰুৱাব নোখোজে। নিজক ভাল পোৱা মানুহে নিজক ধুনীয়া কৰি ৰাখিব খোজে। নিজক ভাল পোৱা মানুহে সৰু সৰু সুখবোৰত নিজকে উটুৱাই দিব জানে। সিহঁতে হাঁহিবলৈ সুৰুঙা বিচাৰে প্ৰাণ খুলি। নিজক ভাল পোৱা মানুহে অহংকাৰো কৰিব নাজানে। ডাঙৰ সপোনৰ পাছতো নদৌৰে, যি পাইছে তাতেই সুখী। নিজক ভাল পোৱা মানুহে হাবিয়াসো নকৰে, আনৰ থকাটো নিজৰ হওক বুলি। প্ৰতিযোগিতাও সিহঁতৰ নিজক লৈয়ে। একে বয়সৰ অথবা বহুত ডাঙৰজনক যেতিয়া অলপ ভাল লাগে, টিপছ খোজে বহুতে। নিজক সময় দিয়ক, নিজৰ বাবেও অলপমান ভাবক। নিজৰ লগত প্ৰেম কৰক, ভাল পাওক সেউজীয়াবোৰক। চাব, আপোনাৰ পৃথিৱীখনো ভাল লগা হৈ পৰিছে। হাজাৰ দুখ সামৰিও বিন্দাছ জীৱন এটা উদযাপন কৰিব পৰাকৈ মনটোও লাগিব। সেয়া আনে নিদিয়ে। আনক অসুখী কৰি জীৱন উপভোগ কৰাতকৈ নিজৰ মাজতে ভাল লগাবোৰ বিচাৰি নিজক সুখী কৰিবলৈ শিকক। সতৰো জনৰো যাতে খবৰ ল'ব পাৰে, সুধিব পাৰে ভালে আছনে বুলি, জীৱনটো তেনেদৰে গঢ়ক। নিজতকৈ আপোন কোনো নাই, নিজক নেহেৰুৱাব। য'ত আপুনি আপুনি হৈ নাথাকিব, তাত থকাটো উচিত নহয়। কাৰণ সময়ে দি যায়, লৈও যায়। নিজৰ ছাঁটোৰ বাদে কাষত কোনো নাই। য'ত আপুনি গুৰুত্বহীন, তাৰ পৰাও নিজক আঁতৰাই আনক লাহে লাহে। কিন্তু পাৰিলে সঁচা মনৰ মানুহবোৰক নেহেৰুৱাব, যি আপোনাৰ বন্ধুৰ দৰে অথচ আচৰণ শত্ৰুৰ দৰে। পাৰিলে ধৰি ৰাখিব, অভিমান বা খঙত আঁতৰি যোৱাতকৈ মাত দি চাব। সৰু নহয় আপুনি সেইটোত। এই সঁচা মনটো দুৰ্লভ আজিৰ যুগত, ভিৰৰ মাজত। ঠেকেচিও যি আপোনাক সঁচাটোৱে আঙুলিয়াই, ভাৰ্চুৱেলতে হওক বা বাস্তৱতেই হওক, নিজক ঢকা মুখবোৰৰ মাজত তেনে মানুহ পোৱাটো সৌভাগ্য।